জাহিদ ক্ৰিয়েশ্যনছৰ অইন এটা নতুন ভিডিঅ' লৈ আপোনালোকক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এইটো ভিডিঅ'ত মই আপোনালোকক জনাবলৈ গৈ আছোঁ যে আপোনালোকে যিসকল কেণ্ডিডেটে ইতিমধ্যে SCERT D.El.Edৰ যিটো 2022 বৰ্ষৰ এডমিশ্যন প্ৰক্ৰিয়াৰ বাবে এণ্ট্ৰেঞ্চ পৰীক্ষা দিছিলে আৰু যিসকল কেণ্ডিডেটে ইয়াত উত্তীৰ্ণ হৈছে তেওঁলোকে কেনেকৈ এডমিশ্যন কৰিব লাগিব সেই বিষয়ে আজি মই বিতং তথ্য জনাবলৈ যত্ন কৰিম। আৰু আপোনালোকে যিসকলে ফাৰ্ষ্ট ৰাউণ্ডত ছিলেক্ট হোৱা নাই তেওঁলোকে ছেকেণ্ড ৰাউণ্ডত ছিলেক্ট হোৱাৰ সম্ভাৱনা আছেনে নাই সেই বিষয়ে মই আপোনালোকক বিতং তথ্য আগবঢ়াবলৈ যত্ন কৰিম। চ' এতিয়া কথাটো হ'ল যে আপোনালোকে যিসকল কেণ্ডিডেটে ইতিমধ্যে পাছ কৰিলে, অৰ্থাৎ যিসকলক প্ৰথম ৰাউণ্ডত ছিলেকশ্যন কৰা হৈছে তেওঁলোকে কেনেকৈ এডমিশ্যন প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰিব। চ' ইয়াতে ডিটেইলছখিনি দিয়া আছে, ইনষ্ট্ৰাকশ্যনখিনি আপোনালোকে যদি চাইছে ইয়াতে স্পষ্টকৈ লিখাই আছে যে লগ ইন টু ইয়'ৰ ডেছবৰ্ড ইউজিং ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ এণ্ড ডেট অফ বাৰ্থ। ইয়াতে 5টা ষ্টেপ দিয়া আছে আৰু এই ষ্টেপকেইটাৰ ভিতৰত প্ৰথম যিটো ষ্টেপ ইয়াতে প্ৰথমতে আপোনালোকে ৰেজিষ্টাৰ্ড ফোন নাম্বাৰ আৰু ডেট অফ বাৰ্থটো বহাই ইয়াতে আপোনালোকে ৰেজিষ্টাৰ্ড ফোন নাম্বাৰ বহাব আৰু ইয়াতে ডেট অফ বাৰ্থটো আপোনালোকে বহাই লগ ইন কৰিব। চ' লগ ইন কৰাৰ পিছত ইয়াতে চেক ৰেজাল্ট এণ্ড এলটমেণ্ট অফ ইনষ্টিটিউট ফৰ এডমিশ্যন আৰু আপোনালোকে নিজৰ ৰেজাল্টটো চাই তাৰপিছত আপোনালোকে তাতে যিটো আপোনালোকৰ ইনষ্টিটিউট তাতে এলটমেণ্ট কৰা হৈছে আৰু সেই এলটমেণ্ট কৰা ইনষ্টিটিউটখনতে আপোনালোকে এডমিশ্যন ল'ব পাৰিব। এইটো 2 নম্বৰ অপশ্যনত কৈ দিছে। আৰু 3 নম্বৰত যিটো কথা কৈছে যে ডাউনলোড এলটমেণ্ট লেটাৰ ইফ ছিলেক্টেড ফৰ এডমিশ্যন। চ' সেই লগ ইন কৰাৰ পিছত আপোনালোকে কিন্তু সেই এলটমেণ্ট লেটাৰখন পাব যে আপোনালোকে কোনখন ইনষ্টিটিউটত আপোনালোকে এডমিশ্যন ল'ব পাৰিব। ঠিক আছে, চ' ইয়াতে আপোনালোকে জাষ্ট সেইটো ডাউনলোড কৰি ল'ব আৰু ডাউনলোড কৰাৰ পিছত আপোনালোকে 4 নম্বৰ ষ্টেপটো হ'ল যে কমপ্লিট ফিজিকেল এডমিশ্যন উইথ ডকুমেণ্ট ভেৰিফিকেশ্যন ইন দ্য ৰেচপেক্টিভ এলটমেণ্ট ইনষ্টিটিউট। অৰ্থাৎ আপোনালোকে যিটো ইনষ্টিটিউটত আপোনালোকৰ এলটমেণ্ট কৰা হৈছে, অৰ্থাৎ যিটো ইনষ্টিটিউটত আপোনালোকে এডমিশ্যন ল'ব লাগিব বুলি তাতে মেনশ্যন কৰিছে, সেই ইনষ্টিটিউটখনত আপোনালোকক ফিজিকেলি আপোনাৰ যিমানখিনি ডকুমেণ্টছ আছে গোটেইখিনি লৈ যাব লাগিব তাতে আৰু সেইখিনি ভেৰিফিকেশ্যন কৰিব লাগিব আৰু তাতে আপোনাৰ যিটো এডমিশ্যন প্ৰচেছটো তাতে কমপ্লিট কৰিব লাগিব। ঠিক আছে, আৰু নেক্সট কথাটো হ'ল ইয়াতে 5 নম্বৰ ষ্টেপটো ইয়াতে দিয়া আছে ডাউনলোড ৰিচিপ্ট আফটাৰ এডমিশ্যন। আৰু আপোনালোকে যেতিয়া এডমিশ্যনটো ল'ব তেতিয়া আপোনালোকে ৰিচিপ্ট এটা ডাউনলোড কৰিব পাৰিব যে আপোনাৰ এডমিশ্যনটো সম্পূৰ্ণ হ'ল। ঠিক আছে, চ' এনেকৈ আপোনালোকে এডমিশ্যন প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰক আৰু আপোনালোকৰ এডমিশ্যন প্ৰচেছটো যেনেকৈ যিখিনি লাষ্ট ডেট দিয়া থাকে সেই হিচাপে আপোনালোকে কমপ্লিট কৰি দিয়ক। আৰু যিসকল কেণ্ডিডেটে প্ৰথম ৰাউণ্ডত ছিলেকশ্যন হোৱা নাই, ছেকেণ্ড ৰাউণ্ডত বহুতখিনি ছাত্ৰ ছাত্ৰীয়ে ইয়াতে সোমোৱাৰ সম্ভাৱনা আছে, গতিকে নেক্সট এটা ডেটত আপোনালোকৰ ছেকেণ্ড ৰাউণ্ড এটা আহি যাব আৰু তাতে বহুখিনি ছাত্ৰ ছাত্ৰীয়ে সোমাই যাব। গতিকে আপোনালোকে টেনশ্যন কৰিবলগীয়া একো নাই, মই বিতং তথ্য ইয়াৰ বিষয়ে আগবঢ়াবলৈ যত্ন কৰিম নেক্সট ভিডিঅ'টোত। চ' এতিয়ালৈকে আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়াই কৰি দিয়ক আৰু লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিয়ক যিমানখিনি পাৰে, যাতে সবেইখিনি বস্তুখিনি যাতে গম পায়। চ' আজিকালি এইখিনি বাই বাই, টেক কেয়াৰ, জয় অসম।